হেল্ল' এভৰিৱান, আকৌ এটা নতুন ৰেচিপি লৈ বহুত দিনৰ মূৰত পুনৰবাৰ আপোনালোকৰ মাজলৈ আহিলোঁ। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। আহকচোন তেন্তে দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ফ্ৰাইড ৰাইচ বনাবৰ বাবে মই ইয়াত বনলেছ চিকেন লৈছোঁ আৰু কাশ্মীৰ ৰেড চিলি পাউডাৰ 1 চামুচ দিছোঁ, সোৱাদ অনুসৰি নিমখ দিছোঁ, 1 চামুচ ধনিয়া পাউডাৰ দিছোঁ, আধা চামুচ জিৰা পাউডাৰ দিছোঁ, 1 চামুচ আদা নহৰু বটা দিছোঁ আৰু কৰ্ণফ্ল'ৰ 3 চামুচ দিছোঁ আৰু ময়দা দিছোঁ 3 চামুচ। এটা ডিম দিছোঁ আৰু লগতে অকণমান ফুড কালাৰ দিছোঁ। ফুড কালাৰটো অপশ্যনেল হয়, আপোনালোকে এইটো নিদিলেও কোনো কথা নাই। এইখিনি এতিয়া ভালদৰে হাতেৰে মিক্স কৰি ল'লোঁ আৰু এতিয়া প্ৰায় 10-15 মিনিটমানৰ কাৰণে ৰাখি দিম। আৰু আনফালে এয়া পেনখনত অলপমান ৰিফাইন তেল গৰম হ'বলৈ দি ল'লোঁ আৰু এতিয়া ইয়াতে মেৰিনেট কৰি থোৱা চিকেনৰ পিচকেইটা দি লৈছোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি এই চিকেনখিনি এতিয়া ফ্ৰাই কৰি ল'ম। আৰু এয়া দেখিছে মই গোটেই চিকেনখিনি ইয়াতে দি লৈছোঁ আৰু এইখিনি এতিয়া কম জুইতে ভাজি ল'ম। এয়া মোৰ চিকেনখিনি ফ্ৰাই কৰি লোৱা হৈ গ'ল। এতিয়া এইখিনি নমাই লৈছোঁ। অলপমান ৰিফাইন তেল গৰম হ'বলৈ দিছিলোঁ। ইয়াত এতিয়া কেইফুটামান নহৰু আৰু এটা কেঁচা জলকীয়া আৰু এটা পিঁয়াজ মিহিকৈ কাটি লৈ এটা দি লৈছোঁ। এতিয়া পিঁয়াজখিনি অকণমান ফ্ৰাই কৰাৰ পিছত এতিয়া ইয়াত দিছোঁ মিহিকৈ কাটি লোৱা এটা গাজৰ। গাজৰটো এতিয়া 1 মিনিটমান সময় কাৰণে ফ্ৰাই কৰি ল'ম। গাজৰখিনি 1 মিনিটমান ফ্ৰাই কৰাৰ পিছত ইয়াত এতিয়া বন্ধাকবি আৰু কেপচিকামখিনিও দি দিছোঁ। এতিয়া এইখিনিও 1 মিনিটমান সময়ৰ কাৰণে হাই ফ্লেমতে ফ্ৰাই কৰি ল'ম। বন্ধাকবি আৰু কেপচিকামখিনি 1 মিনিটমান ফ্ৰাই কৰাৰ পিছত ইয়াত এতিয়া এটা ডিম দিছোঁ আৰু ডিমটোৰ জোখত অকণমান নিমখ দি দিছোঁ। এতিয়া ডিমটো ইয়াৰ লগতে ফ্ৰাই কৰি ল'ম। ইয়াত দিছোঁ অলপমান ঠাণ্ডা ভাত। মই আজি ঠাণ্ডা ভাতেৰে ফ্ৰাইড ৰাইচটো বনাইছোঁ। এতিয়া এই আটাইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া ইয়াত মই অলপমান মছলা যোগ কৰিম। প্ৰথমতে ইয়াত দিছোঁ ধনিয়া পাউডাৰ 1 চামুচ, 1 চামুচ কাশ্মীৰ ৰেড চিলি পাউডাৰ, 1 চামুচ গৰম মছলা, 1 চামুচ জালুকৰ গুড়ি দিছোঁ, 1 চামুচ চেনি দিছোঁ, সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু অলপমান চয়া চচ দিছোঁ। এতিয়া ইয়াতে ফ্ৰাই কৰি থোৱা চিকেনখিনিও দি দিছোঁ। সেইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। গেছৰ ফ্লেমটো মই হাই কৰি থোৱা আছে। হাই ফ্লেমতে এইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু এয়া আমাৰ চিকেন ফ্ৰাইড ৰাইচৰ ৰেচিপিটো ৰেডি হৈ গ'ল। এইখিনি একেবাৰে ৰেষ্টুৰেণ্টৰ নিচিনাই হৈছিলে। আপোনালোকে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰিব আৰু যদি ৰেচিপিটো চাই ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।